নমস্কাৰ নিউজ মিৰৰৰ সমুদৰ্শকলৈ মুহূৰ্তত লৈ আহিছো অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও জৰুৰী খবৰ গতিকে ভিডিঅটো অলপ স্কিপ্ট কৰাকৈ শেষলৈকে চাই যাব আৰু এই চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰিবলৈ একেবাৰে নাপাহৰিব কিয়নো এই মুহূৰ্তত জনাইছো আজি আমাৰ প্ৰথমটি গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো হঠাৎ এটা ইটা ভটা ভাঙি মৃত্যু হয় শিশুসহ দুজনকৈ লোকৰ কাছাৰৰ কালাইন লক্ষীপুৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে এছ এ বি আই নামৰ ইটাভাটাৰ চিমনি ভাঙি মৃত্যু হয় শিশুসহ দুজনকৈ লোকৰ আৰু আহত হয় প্ৰায় বিশজনতকৈও অধিক লোক এতিয়াও আবদ্ধ হৈ আছে কেইবাজনো লোক মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা আছে ইতিমধ্যে আহতসকলক শিলচৰৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে আজি আমাৰ পৰৱৰ্তী খবৰটি বিদ্যুৎ সন্দৰ্ভত আহি পৰিছে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা জৰুৰী খবৰ তথা এটা জানিবলগীয়া খবৰ কিয়নো যিকোনো মুহূৰ্ততে কৰ্তন হ'ব পাৰে আপোনাৰ বিদ্যুৎ সংযোগ গুৱাহাটী মহানগৰৰ বাসিন্দাৰ বাবে এই গুৰুত্বপূৰ্ণ খবৰ এ পি ডি চি এলৰ গ্ৰাহকৰ নম্বৰৰ সৈতে সংযোগ কৰিব লাগিব হোডিং নম্বৰ হোডিং নম্বৰ নিদিলে কৰ্তন কৰা হ'ব আপোনাৰ বিদ্যুতৰ সংযোগ এই সন্দৰ্ভত গুৱাহাটী পৌৰ নিগমৰ জৰুৰী সংবাদ মেল এতিয়াও বহু বাসিন্দাই লাভ কৰা নাই হোল্ডিং নম্বৰ হোল্ডিং নম্বৰ ল'বলৈ 180টা সেৱা কেন্দ্ৰ মুকলি কৰিছে জি এম চিয়ে সৰ্বমুঠ 53,000 গ্ৰাহকে এ পি ডি চেলৰ সৈতে সংযোগ কৰিছে হোল্ডিং নম্বৰ এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ এটা জানিবলগীয়া খবৰ কিয়নো যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে বিশ্ববিদ্যালয়ৰ যিকোনো ব্যক্তি এই মুহূৰ্তৰ জৰুৰী খবৰ গ্ৰেপ্তাৰ হ'ব পাৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিকোনো ব্যক্তি বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষক তদন্তৰ আওতাইলৈ অনাৰ নিৰ্দেশ চি এমক ডিব্ৰুগড় আৰক্ষীক এই নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অৱহেলা নিশ্চয় আছে চূড়ান্তভাৱে ব্যৰ্থ বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষ কোনো শৈক্ষিক অনুষ্ঠানত ৰেগিং আমি সহ্য নকৰোঁ নিশাই এছ পিক ফোন কৰি অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ দিছিলোঁ এনে মন্তব্য মুখ্যমন্ত্ৰীৰ আজিৰ আমাৰ পৰৱৰ্তী খবৰটি দেশৰ লাখ লাখ মহিলালৈ আহি পৰিছে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা ভাল খবৰ কিয়নো এই মুহূৰ্তত মুখ্যমন্ত্ৰী অৰুণোদয় আঁচনিৰ সন্দৰ্ভত এটা অতিকৈ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে এই মুহূৰ্তত জনাইছোঁ অৰুণোদয় আঁচনিক লৈ মুখ্যমন্ত্ৰীৰ এটা ডাঙৰ ঘোষণা আগন্তুক 31 মাৰ্চৰ ভিতৰত 10 লাখতকৈ অধিক নতুন হিতাধিকাৰীৰ সৃষ্টি হ'ব জানুৱাৰীৰ 7 তাৰিখৰ পৰা আপুনি কৰিব পাৰিব আপোনাৰ আবেদন বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে হিতাধিকাৰীসকলক নিৰ্বাচিত কৰা হ'ব ইন্দিৰা মেৰি বিধৱা পেঞ্চন পোৱা মহিলাসকলেও লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন অৰুণোদয় আঁচনিৰ লগত সন্নিৱিষ্ট কৰিব দীনদয়াল দিব্যাংগ যোজনা আঁচনি নিৰ্বাচনীৰ প্ৰতিশ্ৰুতি ৰাখিলে হিমন্ত বিশ্ব শৰ্মায়